সকলোকে নমস্কাৰ তো আজি ইংৰাজী নৱবৰ্ষৰ শেষৰটো দিন আমাৰ সকলোৰে আৰু অহাকাইলৈ নৱবৰ্ষ আহিব গতিকে নৱবৰ্ষৰ আগন্তুক শুভেচ্ছা আমাৰ এই চেনেলৰ তৰফৰ পৰা থাকিল আৰু লগতে আপোনালোকক যদি আমি ADRE গ্ৰেড 3 আৰু গ্ৰেড 4 এপইন্টমেন্টৰ বিষয়ে আলোচনা কৰিম আজি যেটো আপোনালোকৰ 9 আৰু 10 তাৰিখে ডিস্ট্ৰিবিউশনছ কৰিম বুলি কৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথাটো হল যেতিয়া আপোনালোকে ADRE appointment লবলৈ যাব তাত হততে কেইটামান কোৱেশ্চনছ হয় বা কিছুমান পাজলিং থাকি যায় ক্যান্ডিডেটছৰ মাজত যে আপোনালোকে যেতিয়া যাব নিযুক্তি পত্ৰ লবলৈ তেতিয়া আপোনালোকে লগত কি নিব লাগিব পোনপ্ৰথমতে আপোনালোকে কি নিব লাগিব যে এডমিট কাৰ্ডখন লৈ যাব ভাইবা বা স্কিল টেষ্ট অৰ্থাৎ লাষ্ট যেটো আপোনালোকে টেষ্ট অ্যাটেম্প্ট কৰিছে সেই টেষ্টৰ যেটো আপোনালোকৰ ফাইবাৰ হ'ব পাৰে নহয়তো বা আপোনালোকৰ স্কিল টেষ্ট হ'ব পাৰে দুটাৰে ভিন্ন পৰৰ বাবে ভিন্ন ভিন্ন হয় গতিকে আপোনালোকে তাৰ এডমিট কাৰ্ডখন লৈ যাব এতিয়া নেক্সট প্ৰশ্নটো হততে হয় যে নিয়োগ পত্ৰ লোৱাৰ সময়ত অভিভাৱকৰ উপস্থিতি প্ৰয়োজন নে তো প্ৰথমতে কৈ দিও যে আপোনালোকক যেহেতু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে ফেসবুক লাইভ যোগে হওক নতুবা সোশ্যাল মাধ্যমৰ যোগে হওক তেখেতে অৱগত কৰে যাতে আপোনালোকৰ মা দেউতাই সেই সময়খিনি উপভোগ কৰিব পাৰে নিজৰ পুত্ৰ স্বাৱলম্বী হোৱাৰ সুখত সুখী হ'ব পাৰে বা ভাগিদাৰী হ'ব পাৰে সুখৰ আৰু তদুপৰি কিছুমানৰ যদি তেনেকুৱা ধৰণৰ অসুবিধা থাকে তেনেহলে নিজৰ দাদা বা ভাইটি বা ভন্টি তেনেকৈ লৈ যাব পাৰে এটা কথাটো হল নেক্সট যে আপোনালোকৰ আৰু এটা কোৱেশ্চনছ কি যে আপুনি যদি নিয়োগ বিতৰণ স্থলত উপস্থিত নহয় তেনেহলে আপুনি নিযুক্তি পত্ৰ পাবনে তো ডেফিনেটলি আপোনালোকে জানে এইটো কথা যে যেটো নিযুক্তি পত্ৰ আছে সেই নিযুক্তি পত্ৰ আপোনালোকৰ অনলাইন মাধ্যম যোগে কৰা হয় কিয়নো ইমানখিনি ক্যান্ডিডেটছক বাই হ্যান্ড টু হ্যান্ড দিয়া সম্ভৱপৰ নহয় গতিকে যেনেকৈ আপোনালোকৰ গ্ৰেড ডিএমই গ্ৰেড 3 যিখিনি আপোনালোকৰ এপইন্টমেন্ট আছিল সেই এপইন্টমেন্টখিনি সময় দিছিলে 5 বজাত অৰ্থাৎ 5 বজা বুলি দিউতে ৰাতি 10 10:30 বাজি গৈছে কিয়নো যেহেতু বিভিন্ন ধৰণৰ কাম থাকে বা সাইটিংৰ ইস্যু আহে সকলোৱে সেই সাইটটোৱে খুলি থাকে গতিকে তাত আপডেটছন হোৱালৈকে কিছু সময় লৈছিল 5 ঘণ্টা লেট কৰি লৈছিল বাট আপোনালোকে সিদিনাখনে 9 তাৰিখে আপোনালোকে ৰাতি 11টা বজাৰ আগত বা 10টা বজাৰ আগত আপোনালোকৰ এপইন্টমেন্ট সমূহ বা আপোনালোকৰ জয়নিং কোড আছে বা কি পোষ্টত সিলেক্ট হৈছে এইটো ইতিমধ্যে গমে পাইছে কি পোষ্টত স্পেসিফিক পোষ্টটো আপোনালোকে গম পাই যাব এপইন্টমেন্টত এটা কথাটো হল যে আপোনালোকৰ যেটো মেডিকেল সাৰ্টিফিকেটৰ ওপৰত কোৱেশ্চনছ আছে যে চিকিৎসাগত ফিটনেস সাৰ্টিফিকেট কেতিয়া আৱশ্যক হ'ব এতিয়া আপোনালোকক যদি আমি কওঁ যে মেডিকেল ফিটনেস সাৰ্টিফিকেট যেটো হয় আপোনালোকৰ যেতিয়া এপইন্টমেন্ট দিব অৰ্থাৎ এপইন্টমেন্ট যেতিয়া আপোনালোকে ডাউনলোড কৰিব সেই এপইন্টমেন্ট ডাউনলোড কৰা তে এনক্লোজ থাকিব আপোনালোকৰ এনেক্সাৰ আৰু তাৰ লগতে আপোনালোকৰ যিখিনি মেডিকেল ফিটনেস সাৰ্টিফিকেট আছে সেই মেডিকেল ফিটনেস সাৰ্টিফিকেট আপোনালোকে যিকোনো ধৰণৰ চৰকাৰী হস্পিটেলৰ পৰা ল'ব পাৰে কোনো ধৰণৰ ইস্যু নাই তাত বা ইস্যু দেখিবলৈ পোৱা নাযাব কোনো ধৰণৰ গতিকে আপোনালোকে মেডিকেল ফিটনেস সাৰ্টিফিকেটটো তেতিয়াহে বনাব পাৰিব যেতিয়া আপোনালোকৰ এপইন্টমেন্ট ইস্যু হ'ব কিয়নো যেতিয়া আপোনালোকে মেডিকেল ফিটনেস সাৰ্টিফিকেট ল'বলৈ যাব চিকিৎসা মহাবিদ্যালয় বা চিকিৎসা তাত তো তাত আপোনালোকৰ যেটো এপইন্টমেন্ট আছে সেই এপইন্টমেন্টখন এনক্লোজ কৰি দিব লাগিব গতিকে আপোনালোকৰ তাত আন্ডাৰটেকিংও থাকে আন্ডাৰটেকিংখিনি ফিল আপ কৰি ল'ব আৰু বাকি এফিডেভিটো বনাবলৈ দিয়া হয় গতিকে এফিডেভিটো আপোনালোকে বনাই ল'ব পাৰিব ডিস্ট্ৰিক্ট মেজিষ্ট্ৰেটৰ পৰা বা ডিসি অফিচাৰ বা ডিস্ট্ৰিক্ট কাৰ্যালয়ৰ পৰা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা গতিকে আপোনালোকৰ 9 তাৰিখলৈকে যিখিনি বন্ধু বান্ধৱীয়ে বা যিখিনি ক্যান্ডিডেটছে অধীৰ আগ্ৰহেৰে বাট চাই আছে তেখেতসকলক শুভকামনা থাকিল আমাৰ চেনেলৰ তৰফৰ পৰা আৰু তেখেতসকলে যেটো এপইন্টমেন্ট আছে আপোনালোকে ধৰি থওক যে 9 বিশেষকৈ গ্ৰেড 4 ৰ কাৰণে ADRE 9 তাৰিখে ৰাতি নিশা 10 বজাৰ আগত আপোনালোকে পাই যাব আৰু যিখিনি আপোনালোকৰ গ্ৰেড 3 আছে 10 তাৰিখে বিতৰণ কৰা হ'ব আৰু সেই ADRE গ্ৰেড 3 10 তাৰিখে আপোনালোকে নিশা 10 বজাৰ আগত পাই যাব হততে 5 বজা বুলি হয়তো ক'ব পাৰে কিন্তু তাতকৈ 4-5 ঘণ্টা ডিএমই গ্ৰেড 3 গ্ৰেড 4 নিচিনা ডিএমই গ্ৰেড 3 নিচিনা কৈ আপোনালোকৰ অলপ দিলে হ'ব পাৰে কিন্তু এটো সিউৰ যে আপোনালোকে সিদিনাখনে পাই যাব অৰ্থাৎ আপোনালোকে 2026ত যিসকলে নিযুক্তি পাব তেখেতসকললৈ শুভকামনা থাকিল আৰু যিসকলে অলপমান নম্বৰৰ কাৰণে বা যিসকলৰ এইবাৰ সক্ষম নহল সুখ্যাতি অৰ্জন কৰিব বা এই পৰীক্ষাটোত সফল হ'ব আপোনালোকে চেষ্টা কৰক নিশ্চয়কৈ আকৌ মে জুনত আপোনালোকৰ এক্সাম ষ্টাৰ্ট হৈ আছে আৰু ADRE 3.0 আহি আছে গতিকে আপোনালোকে প্ৰিপাৰেচনটো এতিয়াৰ পৰা চলাই থাকক তো ভিডিওটো এইখিনি আছিল আকৌ আপোনালোকৰ আগন্তুক নৱবৰ্ষ 2026 চনৰ আগতীয়াকৈ আমাৰ চেনেলৰ পৰা শুভকামনা জনালো ধন্যবাদ জয় অসম